Hi everyone, good morning. Nimi Blogs or Anyoti video le apnalo ko kholi ke puno bar swagatam janaiso. Akakoro video to sai bhal pabo aru mok bahut moram dibo. Henna haniye video kara aru video start korai ne aj eta daily blog le aku ahiso. Ki parim dekhai goi rigim apnaloke video to sabo sai hekot janabolo ne pa hoibo apnaloke video to sai kene ka lage. Horu koi gift ta anilu husbandor babe ki anilu apnaloke dekhom baro tar logote dota tap anilu. Tap dota ki anilu janam apnaloke মানে দুটা মানি প্ল্যান আছে মানি প্ল্যান দুটা পানীত ভরাই থৈছো বটলত ম ভাবিছো এনেদৰে ফেব্রিক আছে এনেদৰে কালার কৰিটো কালার দি পিছত তো মানি প্ল্যান দুজোপা ইয়াতে লগাই দিম আপোনালোকে সাবছন কেনে কোনো কি কৰি বেলাম এয়া কালার কৰি দিলো কমান ভিডিও কইলো জিটু গরম পইলে ভিডিও করা ন হলে আজে ভিডিওটি স্টার্ট কই দিছো এটিপাইটবে হাজবেন্ডক ফ্যামিলি আজরি হলো হাজবেন্ডৰ বাবে কি এনিছো দেখুৱাম আপোনালোক কালিটো দেখুৱা ন হলে জিহেতু আজি দেখুৱাই দিম আৰু ভাবিছো হাজবেন্ডৰ কাৰণে নিজে কেকটা বনাম কেনেকে বনাম কেনেকুৱানো হ'ব আপোনালোক দেখুৱাম বৰ ভালদৰে কেক বনাব নাজানো মই হলেও অলপ সলপ জেনেদৰে জানো তেনেদৰে বনাম কাৰণ নিজৰ হাতেৰে বনোৱা কিবা এটা কথাই বেলেগ নহয় জানো তো ভিডিওটো চাই গৈ থাকিব আৰু ভিডিও দিয়া একেবাৰে লেট হোৱাৰ বাবে বেয়া নাপাব এতিয়াৰ পৰা ভিডিও কণ্টিনিউ কৰি থাকিম ভিডিও কণ্টিনিউ মানে কি হয় আচলতে গৰমটো বহুত বেছি পৰে ক'তো ওলাই যোৱা নহয় ৰুমতে থকা হয় সেইটো কাৰণে মানে ভিডিও কৰা নহয়েই তো আপোনালোকে বেয়া নাপাব ভিডিওটো চাই গৈ থাকিব সৰুকৈ বাৰ্থডে বুলি কিবা এটা এনেদৰে কিন্তু যিমান উপহাৰ সৰু নহওক কিয় তাত থকা মৰমবোৰহে আচল কথা নহয় জানো হাজবেণ্ডৰ বাবে এটা টিচাৰ্ট ল'লোঁ কেনেকুৱা লাগিছে আপোনালোকে জনাব এতিয়া মই প্ৰথমে এয়া কেক তিনিটা ৰেডি কৰি লৈছোঁ এনেদৰে ৰিফাইন লগাই আৰু তলতে এনেদৰে কাগজ দি দিছোঁ কাগজ দিলে কেকটো আচলতে উৰাবলৈ ভাল হয় সেইটো কাৰণে মই এনেকৈয়ে দিওঁ বনালে তো ইয়াৰ ওপৰত আকৌ ৰিফাইন দি এনেদৰে সানি দিছোঁ কেক বনাব হয়তো সকলোৱে জানেই সেইটো কাৰণে মই বৰ বেছিকৈ দেখুৱাই নাথাকোঁ হ'লেও অলপ চলপকৈ ভিডিঅ' কৰি ৰাখিছোঁ এয়া ডিম তিনিটালৈ এনেদৰে মই ফেটি লৈছোঁ প্ৰথমে এয়া ডিম ফেটি হৈ গ'ল ইয়াত মই পিচি লৈছোঁ চেনি একেবাৰে ফুলকৈ একাপ দিয়া নাই অলপমান কম দিছোঁ তাৰপিছত ইয়াত অলপ ৰিফাইন দিছোঁ জোখবিলাক কৈ নাই থকা আৰু আপোনালোকে যিহেতু জানেই আৰু লগতে এয়া ভেনিলা এচেঞ্চ দুটুপালমান দি দিছোঁ ডিমৰ গোন্ধটো নাহিবৰ কাৰণে আৰু এয়া একেটা কাপৰ জোখেৰে ফুলকৈ মই ময়দা লৈ লৈছোঁ ইয়াত অকণমান নিমখ দি দিছোঁ তাৰপিছত এয়া বেকিং অকণমান দি দিম এয়া এতিয়া লাহে লাহে মিশ্ৰণটো মিলাই দিম চাওকচোন আপোনালোকে কেকৰ মিশ্ৰণটো ধুনীয়াকৈ হৈ গৈছে আৰু এয়া ঠিক জোখতে হৈছে যদি কেতিয়াবা অকণমান ডাঠ হয় তেতিয়া অলপ গাখীৰ দি দিবও পাৰে আৰু এয়া প্ৰথমে মই ৰিফাইন দি থোৱা কেক টিনটোত এনেদৰে দি দিছোঁ মিশ্ৰণখিনি তাৰপিছত কেকটো পাতি দিম একেবাৰে ঘামি জামি কেক ৰেডি কৰি আছোঁ কেনেকুৱা হয় কি কথা দেখুৱাম আপোনালোকক ভিডিঅ'টো চাই গৈ থাকিব বেছি কথা নাপাতোঁ যিহেতু বেছি গৰম পৰিছে সেইটো কাৰণে বনাই লওঁ দেখুৱাম আপোনালোকক এয়া পুনৰ একেদৰে আকৌ এবাৰ ফেটি মই নেক্সট কেকটো ৰেডি কৰি ল'লোঁ
এসাপশন ইয়াত এটা মিশ্রণখিনি দি এটো কেকও পাটি দিম কেক আসলে দুটায়ে বনালো যেহেতু এটা ৰাতি কাটিম বুলি ঠিক কৰিছিলোঁ ৰাতি 12টাত আৰু কাইলৈ মাহত আহা কথা আছে হেতু হাহু মাহত হেতু কাৰণে তেতিয়া এটা কাটিবলৈ বুলি দুটা বনোৱা হৈ গল কেক বনাই হৈ গ'ল গা পা ধুই আজৰি হ'লোঁ এতিয়া অকণমান ৱালখনত কিবা অকণমান ডেকৰেশ্যন কৰিম কি কৰিম আপোনালোকক দেখুৱাম বাৰু কেক দুটা বনালোঁ এটা বনাম বুলি ভাবিছিলোঁ কিন্তু মন গ'ল দুটা বনালোঁ এটা ৰাতি 12টা বজাত কাটিব দিম আৰু এটা কাইলৈ যিহেতু মাহঁত অহা কথা আছে আপোনাৰ শহু দেউতা আৰু ভাইটি অহা কথা আছে কি হয় কাইলৈহে গম পাম কথাটো কিন্তু অহা কথা কৈছে ভিডিওটো চাই থাকিব এতিয়া অলপ ডেকৰেশ্যন কৰি লওঁ আচলতে অথনি কেক বনাই পেলাই অলপ জিৰালোঁ বহুত বেছি ভাগৰ লাগিলে কেক বনালে ভাগৰো লাগে ধৰক দিয়কচোন আজি বেছি গৰমো তাতে গৰমত কেক বনাই আছোঁ তো ভিডিঅ'টো চাই থাকক কেনেকুৱা কি হয় আপোনালোকক দেখুৱাম হাজবেণ্ড বহি আছে ময়ো অকণমান ৰেডি হৈ লৈছোঁ 12টা বাজিব হৈছে আৰু কেক কাটিম আপোনালোকক দেখুৱাম সকলোৱে আমাক আশীৰ্বাদ কৰিব আহিবলগীয়া দিনবোৰ যাতে আমি বাৰ্থডেত অংশগ্ৰহণ কৰা ৰাতি 12টাত বাৰ্থডেত অংশগ্ৰহণ কৰা আছে ভাইটি আৰু এইফালে বাৰ্থডে বয় ৰেডি হৈ আছে কেক কাটিবলৈ আৰু ইয়াৰ ডেকৰেশ্যনটো কেনেকুৱা হৈছে জনাব আপোনালোকে কিবা কৈ দিয়া বাৰ্থডে বুলি চবে আশীৰ্বাদ কৰিব যিহেতু কৈছোঁ আৰু আগুৱাই যাওঁ কেমেৰা আগত আহিবলৈ লাজ কৰে কথা ক'বলৈ লাজ কৰে সেয়াই আৰু বাকী এনেকুৱা কোনে আৰু এয়া ফটো চটো ভিডিঅ' চিডিঅ' কৰি দিছে ভাইটিয়ে আমি সময়বোৰটো ধৰি ৰাখিব নোৱাৰোঁ নহয় জানো এনেদৰে স্মৃতিবোৰকে সাঁচি ৰাখিম বুলি ভাবিলোঁ আপোনালোকে মৰম দিব আশীৰ্বাদ দিব আৰু হাজবেণ্ড যাতে সদায় ভালে কুশলে থাকে চ' আপোনালোকে আশীৰ্বাদ কৰিব আমাৰ ৰিলেশ্যনটো যাতে এনেদৰে থাকিব পাৰে সদায় এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ কিয়নো বহুত বেছি দীঘল হৈ গ'লে আপোনালোকে আমনিও পাব পাৰে চাবলৈ নেক্সট ভিডিঅ'টোত আৰু পাৰ্টি ক্লিপ আছে দিম বাৰু আপোনালোকে চাব ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু যদি ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আশীৰ্বাদ কৰিব যাতে আমি আহিবলগীয়া দিনবোৰ এনেদৰেই ভালে কুশলে পাৰ কৰিব পাৰোঁ অ' আপোনালোকক আৰু এটা কথা ক'বলৈ পাহৰিয়ে গৈছিলোঁ ভিডিঅ'ত যে দেখিছে ভণ্টিজনী তাই আমাৰ ৰুমৰ ছাইডৰে হয় কালি তাইকো মাতিলোঁ যে ৰাতি আহিবা বাৰ্থডে কেক কটাৰ সময়ত তুমিও থাকিবা চ' তাই আহিলে ভাল লাগিলে আৰু তাই আমাৰ
আমাৰ সাইডতে থাকে তো আপোনালোকক জনায় দিলো আপোনালোকে ভাবিবও পাৰে নহয় কোন হয় বুলি ভাইটি আৰু তাই আমাৰ লগত থাকিলে কালি